প্ৰথম প্ৰশ্ন, প্ৰাকৃতিক সম্পদ কি কি ধৰণৰ হ'ব পাৰে? ইয়াৰ উত্তৰ হ'ব, প্ৰাকৃতিক সম্পদ দুই ধৰণৰ হ'ব পাৰে, ক নবীকৰণযোগ্য সম্পদ, স নবীকৰণ অযোগ্য সম্পদ। 2 নম্বৰ প্ৰশ্ন, নবীকৰণযোগ্য সম্পদসমূহ কি? উদাহৰণ দিয়া। ইয়াৰ উত্তৰ হ'ব, নবীকৰণযোগ্য সম্পদসমূহ অফুৰন্ত আৰু এইসমূহক এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত পুনৰ সৃষ্টি কৰিব পৰা যায়, যেনে সৌৰ শক্তি, অৰণ্য, বনজ সম্পদ আদি। অৱশ্যে বহু নবীকৰণযোগ্য সম্পদৰ দ্ৰুতভাৱে পুনৰ সৃষ্টিৰ ক্ষমতা নাথাকে। ব্যাপকভাৱে ব্যৱহাৰ কৰাৰ বাবে এই সম্পদসমূহ কমি যায়, যেনে বনাঞ্চল আৰু ভূগৰ্ভ পানী আদি। 3 নম্বৰ প্ৰশ্ন, নবীকৰণ অযোগ্য প্ৰাকৃতিক সম্পদসমূহ কি? উদাহৰণ দিয়া। ইয়াৰ উত্তৰ হ'ব, নবীকৰণ অযোগ্য সম্পদসমূহ সীমিত পৰিমাণতহে প্ৰকৃতিত পোৱা যায়। যদিহে এবাৰ মানুহে এই সম্পদসমূহ শেষ কৰি পেলায়, তেন্তে সেইসমূহক পুনৰ সৃষ্টি কৰিব পৰা নাযায়, যেনে কয়লা, পেট্ৰলিয়াম, খনিজ সম্পদ আদিৰ দৰে জীৱাশ্ম ইন্ধন। 4 নম্বৰ প্ৰশ্ন, জল সংৰক্ষণৰ কেইটামান ব্যৱস্থাৰ বিষয়ে উল্লেখ কৰা। উত্তৰ, পানী হৈছে আটাইতকৈ মূল্যৱান আৰু অপৰিহাৰ্য প্ৰাকৃতিক সম্পদসমূহৰ মাজৰে এটা, যাৰ সংৰক্ষণৰ বাবে উপযুক্ত কৌশল অৱলম্বন কৰা উচিত। এই ক্ষেত্ৰত এই ব্যৱস্থাসমূহ ল'ব পৰা যায়। সেই ব্যৱস্থাসমূহৰ ভিতৰত 1 নম্বৰ, বৰষুণৰ পানী কৰ্ষণ, 2 নম্বৰ, পানী বাগৰি যোৱা হ্ৰাসকৰণ, 3 নম্বৰ, শুকাই যোৱাত বাধা দিয়া, 4 নম্বৰ, পানীৰ পুনৰ ব্যৱহাৰ, 5 নম্বৰ, পানীৰ অপচয়ত বাধা দিয়া, 6 নম্বৰ, জল প্ৰদূষণ নিয়ন্ত্ৰণ কৰা, 7 নম্বৰ, কঠোৰ আইন বলবৎ কৰা, 8 নম্বৰ, সজাগতা কাৰ্যসূচী গ্ৰহণ। 5 নম্বৰ প্ৰশ্ন, ভূমি সম্পদ ৰক্ষা কৰা 2টা পৰম্পৰাগত পদ্ধতিৰ নাম লিখা। উত্তৰ, 1 নম্বৰ, পাহাৰীয়া বা এঢলীয়া ঠাইত বৃক্ষৰোপণ কৰি মাটিৰ অৱক্ষয় হ্ৰাস কৰিব পাৰি। 2 নম্বৰ, কীটনাশক দ্ৰব্য আৰু ৰাসায়নিক সাৰৰ ব্যৱহাৰ নিষিদ্ধ কৰা উচিত আৰু জৈৱিক সাৰৰ প্ৰয়োগ উৎসাহিত কৰা উচিত।